Dear students and friends, সকলকে আন্তরিক অভিনন্দন জানাইছো এডুকেয়ার আসাম ইউটিউব চ্যানেল লৈ। আজিৰ এই ভিডিওটোত হাউ টু কম্বাইন এ সেন্টেন্স অথবা সেন্টেন্স কম্বাইন আমি কেনেদৰে কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। প্ৰথমতে আহিছো কম্বাইন সেন্টেন্স কি। কম্বাইন সেন্টেন্সক সিনথেসিস অফ সেন্টেন্স বুলিও কোৱা হয়, অৰ্থাৎ দুটা বা তাতকৈ অধিক বাক্য সংযুক্ত কৰি এটা সিম্পল সেন্টেন্স নাইবা এটা কমপ্লেক্স সেন্টেন্স নাইবা এটা কম্পাউন্ড সেন্টেন্স লৈ পৰিৱৰ্তন কৰিলে তাক সিনথেসিস অফ সেন্টেন্স বা কম্বাইন সেন্টেন্স বুলি কোৱা হয়। সেন্টেন্স কম্বাইন আমি বিভিন্ন ধৰণে কৰিব পাৰি। আহচোন কেইটামান সেন্টেন্স। হি স দা বিয়াৰ, তেওঁ ভালুকটো দেখিছিল। হি ৰেন এৱে, তেওঁ পলাই গৈছিল। এই সেন্টেন্সটো আমি পাৰ্টিসিপল ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। যেনেকুৱা এইটো কম্বাইন কৰিলে হ'ব সিং দা বিয়াৰ, ভালুকটো দেখি হি ৰেন এৱে, তেওঁ পলাই গৈছিল। আন এটা সেন্টেন্স, আই ৰিড দ্য বুক, মই কিতাপখন পঢ়িছিলোঁ। আই ৰিটাৰ্ণ ইট টু দ্য লাইব্ৰেৰী, মই এইটো লাইব্ৰেৰীত উভতাই দিছিলোঁ। এইটোও পাৰ্টিসিপল ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। হেভিং ৰিড দ্য বুক, আই ৰিটাৰ্ণ ইট টু দ্য লাইব্ৰেৰী। আৰু এটা সেন্টেন্স চোৱা, হি হাৰ্ড দ্য স্যাড নিউজ, তেওঁ বেয়া খবৰটো শুনিছিল। হি ষ্টাৰ্টেড ফৰ হোম এট ওয়ান্স, লগে লগে তেওঁ ঘৰলৈ যাত্ৰা কৰিছিল। এইটো যদি আমি পাৰ্টিসিপল ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব অন হিয়াৰিং দ্য স্যাড নিউজ, বেয়া খবৰটো শুনি হি ষ্টাৰ্টেড ফৰ হোম এট ওয়ান্স, তেওঁ লগে লগে ঘৰলৈ যাত্ৰা আৰম্ভ কৰিছিল। এনেদৰে প্ৰেজেন্ট পাৰ্টিসিপল আৰু পাষ্ট পাৰ্টিসিপল ব্যৱহাৰ কৰি আমি সেন্টেন্স কম্বাইন কৰিব পাৰি। আহা নেক্সট কিছুমান সেন্টেন্স লৈ। আই হ্যাভ সাম ডিউটিজ, মোৰ কিছুমান ডিউটি আছে বা কৰ্তব্য আছে। আই মাষ্ট পাৰফৰ্ম দেম, মই নিশ্চয় সেইবিলাক কৰিম। এইটো আমি টু ইনফিনিটিভ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। যেনেকুৱা আই হ্যাভ সাম ডিউটিজ টু পাৰফৰ্ম, মোৰ কৰিবলৈ কাম আছে। নেক্সট হোৱা, হি সোল্ড হিজ কাৰ, তেওঁ তেওঁৰ গাড়ীটো বিক্ৰী কৰিছিল। হি ৱান্টেড টু পে হিজ ডেপ্ট, তেওঁ তেওঁৰ ধাৰ সুধিব বিচাৰিছিল। এইটো যদি আমি টু ইনফিনিটিভ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হি সোল্ড হিজ কাৰ টু পে হিজ ডেপ্ট, তেওঁ তেওঁৰ গাড়ীটো বিক্ৰী কৰিছিল ধাৰ সুধিবলৈ। নেক্সট আৰু এটা সেন্টেন্স চোৱা, হি ইজ ভেৰি টায়াৰ্ড, তেওঁ বৰ ক্লান্ত। হি কেনট ৱাক, তেওঁ খোজকাঢ়িব নোৱাৰে। এইটো যদি আমি কম্বাইন কৰোঁ টু ইনফিনিটিভ ব্যৱহাৰ কৰি তেতিয়াহ'লে হ'ব হি ইজ টু টায়াৰ্ড টু ৱাক, তেওঁ ইমানেই ক্লান্ত যে খোজকাঢ়িব নোৱাৰে। নেক্সট আহা, দ্য ছানছেট, সূৰ্য অস্ত গৈছিল। উই ৰিটাৰ্ণ হোম, আমি ঘৰলৈ উভতিছিলোঁ। এইটো আমি নমিনেটিভ এবছলুট ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। যেনেকুৱা দ্য ছান হেভিং ছেট, সূৰ্য অস্ত যোৱাত উই ৰিটাৰ্ণ হোম, আমি ঘৰলৈ উভতিছিলোঁ। নেক্সট চোৱা, দ্য ডিনাৰ ৱাজ অভাৰ, খোৱা শেষ হৈছিল। দ্য গেষ্টছ ডিপাৰ্টেড, আৰু আলহীবিলাক প্ৰস্থান কৰিছিল। যদি এইটো আমি নমিনেটিভ এবছলুট ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব দ্য ডিনাৰ বিং অভাৰ, খোৱা শেষ হোৱাত দ্য গেষ্টছ ডিপাৰ্টেড, আলহীসকল প্ৰস্থান কৰিছিল। আন এটা সেন্টেন্স চোৱা, দ্য প্ৰেচিডেণ্ট টুক হিজ চিট, সভাপতিজনে আসন গ্ৰহণ কৰিছিল। দ্য মিটিং বিগ্যান, সভা আৰম্ভ হৈছিল। এইটো যদি আমি নমিনেটিভ এবছলুট ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব দ্য প্ৰেচিডেণ্ট হেভিং টেকেন হিজ চিট, সভাপতিজনে তেওঁৰ আসন গ্ৰহণ কৰাত দ্য মিটিং বিগ্যান, সভা আৰম্ভ হৈছিল। ইয়াৰ পিছত অশোক ৱাজ দ্য কিং অফ মগধ, হি ইনভেডেড কলিংগ। এই সেন্টেন্স দুটা আমি নাউন ইন এপজিশন ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। নাউন ইন এপজিশনৰ অৰ্থ হ'ল সেন্টেন্স এটাত থকা নাউনটোৰ পিছত কমা দি সেই নাউনটোৰ পৰিচয় সেন্টেন্সটোৰ লগতে দিয়া হয়। নাউন ইন এপজিশন ব্যৱহাৰ কৰি যদি এই সেন্টেন্সটো আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব অশোক দ্য কিং অফ মগধ ইনভেডেড কলিংগ। নেক্সট চোৱা, ৰাম ৱাজ দ্য কিং অফ অযোধ্যা, ৰাম আছিল অযোধ্যাৰ ৰজা। হি কিল্ড ৰাৱণ, তেওঁ ৰাৱণক হত্যা কৰিছিল। ৰাৱণ ৱাজ দ্য কিং অফ লংকা, ৰাৱণ আছিল লংকাৰ ৰজা। এইটো যদি আমি নাউন ইন এপজিশন ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব ৰাম দ্য কিং অফ অযোধ্যা কিল্ড ৰাৱণ দ্য কিং অফ লংকা। নেক্সট চোৱা কেইটামান সেন্টেন্স। হি ফেইল্ড ইন দ্য SSLC এক্সামিনেশ্যন,
তেওঁ HSLC এক্সামিনেশ্যনত ফেইল কৰিছিল ইট ৱাজ আনফৰ্চুনেট এয়া আছিল দুৰ্ভাগ্যজনক এইটো আমি এডভাৰ্ব ফ্ৰেছ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি যেনেকুৱা আনফৰ্চুনেটলি হি ফেইলড ইন দ্য HSLC এক্সামিনেশ্যন নেক্সট চোৱা হি ইজ ভেৰি ক্লেভাৰ দেয়াৰ ইজ ন' ডাউট এবাউট ইট এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি এনেকেই কৰিব পাৰোঁ আনডাউটেডলি হি ইজ ভেৰি ক্লেভাৰ নেক্সট আৰু এটা সেন্টেন্স চোৱা হি ৰিচড হোম তেওঁ ঘৰত উপস্থিত হৈছিল ইট ৱাজ দ্য আৱাৰ অফ ছানছেট এয়া আছিল সূৰ্যাস্তৰ সময় আমি যদি এইটো কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ সূৰ্যাস্তৰ সময়ত তেওঁ ঘৰত উপস্থিত হৈছিল এইটো ইংৰাজীত লিখিলে হ'ব হি ৰিচড হোম এট দ্য আৱাৰ অফ ছানছেট নেক্সট চোৱা আই ৱাৰ্নড হিম মই তেওঁক সতৰ্ক কৰিছিলোঁ হি ৱেণ্ট দেয়াৰ ষ্টিল তথাপি তেওঁ তালৈ গৈছিল এই সেন্টেন্সটো আমি জিৰান্তৰ লগত প্ৰিপজিশন ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰোঁ যেনেকুৱা ইন স্পাইট অফ মাই ৱাৰ্নিং হি ৱেণ্ট দেয়াৰ নেক্সট আৰু এটা সেন্টেন্স চোৱা দ্য ট্ৰেইন হেড লেফট ট্ৰেইনটো গুচি গৈছিল দেন ইউ ৰিচড দ্য ষ্টেচন তাৰপিছত তুমি ষ্টেচনত উপস্থিত হৈছিলা এইটো যদি আমি কম্বাইন কৰোঁ এই একেধৰণে তেতিয়াহ'লে হ'ব ইউ ৰিচড দ্য ষ্টেচন আফটাৰ দ্য ডিপাৰ্চাৰ অফ দ্য ট্ৰেইন তুমি ট্ৰেইনখন গুচি যোৱাৰ পিছত ষ্টেচনত উপস্থিত হৈছিলা আহা প্ৰথমতে চাওঁ কেইটামান সেন্টেন্স হি ইজ এবসেন্ট টুডে আজি তেওঁ অনুপস্থিত আই ডু নট ন' হোৱাই মই নাজানো কিয় এই সেন্টেন্সটো আমি নাউন ক্লজ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি আৰু এইটো এটা কমপ্লেক্স সেন্টেন্স গঠন কৰিব পাৰি যেনেকুৱা এই সেন্টেন্সটো কম্বাইন কৰিলে হ'ব আই ডু নট ন' হোৱাই হি ইজ এবসেন্ট টুডে নেক্সট সেন্টেন্স চোৱা হি ইজ এন অনেষ্ট মেন তেওঁ এজন সৎ মানুহ ইট ইজ নন টু অল এইটো সকলোৱে জানে এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি এনেকেই কম্বাইন কৰিব পাৰোঁ ডেট হি ইজ এন অনেষ্ট মেন ইজ নন টু অল তেওঁ এজন যে সৎ মানুহ সেইটো সকলোৱে জানে নেক্সট আৰু এটা সেন্টেন্স চোৱা হি হেজ গান টু দিল্লী তেওঁ দিল্লীলৈ গৈছে ইট ইজ চাৰ্টেইন এইটো নিশ্চিত এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব ইট ইজ চাৰ্টেইন ডেট হি হেজ গান টু দিল্লী অৰ্থাৎ এইটো নিশ্চিত যে তেওঁ দিল্লীলৈ গৈছে এই গোটেইবিলাক আমি কমপ্লেক্স সেন্টেন্স গঠন কৰিছোঁ আহা তাৰপিছত কিছুমান সেন্টেন্স দিছ ইজ দ্য বয় এইজনেই ল'ৰাজন হি ষ্টুড ফাৰ্ষ্ট ইন দ্য এক্সামিনেশ্যন তেওঁ পৰীক্ষাত প্ৰথম স্থান পাইছিল এই সেন্টেন্সটো আমি এডজেক্টিভ ক্লজ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি আৰু কম্বাইন কৰাৰ ফলত কমপ্লেক্স সেন্টেন্স এটা সৃষ্টি হ'ব এইটো কম্বাইন কৰিলে হ'ব দিছ ইজ দ্য বয় হু ষ্টুড ফাৰ্ষ্ট ইন দ্য এক্সামিনেশ্যন নেক্সট চোৱা দিছ ইজ দ্য গাৰ্ল এইজনী এই ছোৱালীজনী শি চেং ইয়েষ্টাৰডে তাই যোৱাকালি গান গাইছিল এইটো যদি এডজেক্টিভ ক্লজ ব্যৱহাৰ কৰি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব দিছ ইজ দ্য গাৰ্ল হু চেং ইয়েষ্টাৰডে নেক্সট আৰু এটা সেন্টেন্স চোৱা আই ন' দ্য বয় মই ল'ৰাজনক চিনি পাওঁ ইউ হেল্পড হিম তুমি তেওঁক সহায় কৰিছিলা এইটো যদি একেদৰে আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব আই ন' দ্য বয় হুম ইউ হেল্পড মই ল'ৰাজনক চিনি পাওঁ যিজনক তুমি সহায় কৰিছিলা নেক্সট আহা কিছুমান সেন্টেন্স আই কুড নট এটেণ্ড দ্য মিটিং মই মিটিঙত উপস্থিত হ'ব পৰা নাছিলোঁ আই ৱাজ ইল মই বেমাৰী আছিলোঁ এই সেন্টেন্স দুটা আমি এডভাৰ্বিয়েল ক্লজ ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰোঁ যেনেকুৱা এই সেন্টেন্স দুটা কম্বাইন কৰিলে হ'ব আই কুড নট এটেণ্ড দ্য মিটিং বিকজ আই ৱাজ ইল নেক্সট চোৱা হি ইজ পুৱৰ তেওঁ দুখীয়া হি ইজ ষ্টিল অনেষ্ট তথাপি তেওঁ সৎ এইটো যদি আমি এডভাৰ্বিয়েল ক্লজ ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব দ' হি ইজ পুৱৰ তাৰপিছত আমি কমা দিব লাগিব হি ইজ অনেষ্ট তেওঁ সৎ যদিও তেওঁ দুখীয়া তথাপি তেওঁ সৎ নেক্সট আৰু এটা সেন্টেন্স চোৱা ইউ আৰ টল তুমি ওখ আই এম নট এজ চ' টল মই সিমান ওখ নহয় এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিম ইউ আৰ টলাৰ দেন আই এতিয়া দুটা সিম্পল সেন্টেন্স কম্বাইন কৰি আমি কেনেদৰে কম্পাউণ্ড সেন্টেন্স গঠন কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম আহচোন কেইটামান সেন্টেন্স লৈ হি ইজ ডিফ তেওঁ কাণেৰে নুশুনে হি ইজ অলছ' ডাম তেওঁ বোবাও এইটো যদি আমি কোঅৰ্ডিনেটিং কনজাংচন ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব হি ইজ বোথ ডিফ এণ্ড ডাম্প তেওঁ কাণেৰেও নুশুনে মুখেৰেও কথা ক'ব নোৱাৰে বা তেওঁ বোবা নাইবা তেওঁ কলা আৰু তেওঁ বোবা নেক্সট সেন্টেন্স চোৱা হি ইজ এ টিচাৰ তেওঁ এজন শিক্ষক হি ইজ অলছ' এ স্কলাৰ তেওঁ এজন পণ্ডিতো এই সেন্টেন্স দুটা যদি আমি কোঅৰ্ডিনেটিং কনজাংচন ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব
হি ইজ নট অনলি এ টিচাৰ বাট অলছো এ স্কলাৰ। ইয়াৰ পৰা আমি কি গম পাইছোঁ, এজন ব্যক্তিৰ যদি দুটা গুণ থাকে তেতিয়াহ'লে নট অনলি বাট অলছো ব্যৱহাৰ কৰি চেণ্টেন্স দুটা কম্বাইন কৰিব লাগে। নেক্সট আৰু এটা চেণ্টেন্স চোৱা, শ্বেক্সপিয়াৰ ইজ এ ড্ৰামাটিষ্ট। শ্বেক্সপিয়াৰ এজন নাট্যকাৰ। হি ইজ অলছো এ পয়েট। তেওঁ এজন কবিও। এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব শ্বেক্সপিয়াৰ ইজ বোথ এ ড্ৰামাটিষ্ট এণ্ড এ পয়েট। শ্বেক্সপিয়াৰ এজন নাট্যকাৰ আৰু এজন কবি। এইটো আমি নট অনলি বাট অলছো দিও কম্বাইন কৰিব পাৰোঁ। নেক্সট আৰু এটা চেণ্টেন্স চোৱা, হি ইজ এ ষ্ট্ৰং, হি ইজ অলছো ব্ৰেভ। তেওঁ শক্তিশালী, তেওঁ সাহসীও। এইটো কম্বাইন কৰিলে হ'ব হি ইজ এ ষ্ট্ৰং এজ ৱেল এজ ব্ৰেভ। তেওঁ শক্তিশালী হোৱাৰ লগে লগে সাহসীও। নেক্সট চোৱা, হি হেজ ন' ষ্ট্ৰেংথ, তেওঁৰ শক্তি নাই। হি হেজ নট ইণ্টেলিজেঞ্চ, তেওঁৰ বুদ্ধি নাই। এই চেণ্টেন্স দুটা চোৱা, দুটা চেণ্টেন্সেই নেগেটিভ চেণ্টেন্স, গতিকে এই চেণ্টেন্স দুটা আমি নাইদাৰ নৰ ব্যৱহাৰ কৰি কম্বাইন কৰিব লাগিব। যেনেকুৱা হি হেজ নাইদাৰ ষ্ট্ৰেংথ নৰ ইণ্টেলিজেঞ্চ, তেওঁৰ শক্তিও নাই, তেওঁৰ বুদ্ধিও নাই। তাৰপিছত আহা কেইটামান চেণ্টেন্স লৈ প্ৰথমতে, হি ফেইল্ড, তেওঁ অকৃতকাৰ্য হৈছিল। হি ট্ৰাইড এগেইন এণ্ড এগেইন, তেওঁ বাৰে বাৰে চেষ্টা কৰিছিল। এই চেণ্টেন্স দুটা আমি দ' য়েট ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। যেনেকুৱা দ' হি ফেইল্ড য়েট হি ট্ৰাইড এগেইন এণ্ড এগেইন। তাৰপিছত চোৱা, ডেট মেন ইজ পুৱৰ, সেই মানুহজন দুখীয়া। হি ইজ অনেষ্ট, তেওঁ সৎ। এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰোঁ ডেট মেন ইজ পুৱৰ বাট অনেষ্ট। নেক্সট চোৱা, আই কল্ড হিম, মই তেওঁক মাতিছিলোঁ। হি ডিড নট ৰেছপণ্ড, তেওঁ গুৰুত্ব দিয়া নাছিল। এইটো আমি কম্বাইন কৰিলে লিখিব পাৰোঁ আই কল্ড হিম ষ্টিল হি ডিড নট ৰেছপণ্ড। এইবিলাক চেণ্টেন্স কিন্তু আমি আন বিভিন্ন ধৰণেও কম্বাইন কৰিব পাৰোঁ। নেক্সট আহা কিছুমান চেণ্টেন্স, হি ৱেণ্ট টু হিজ নেটিভ ভিলেজ, তেওঁ তেওঁৰ নেটিভ গাঁৱলৈ গুচি গৈছিল। হি ষ্টাৰ্টেড এ স্কুল দেয়াৰ, তাত তেওঁ এটা স্কুল আৰম্ভ কৰিছিল। এইটো আমি ৰিলেটিভ প্ৰনাউন ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰোঁ। যেনেকুৱা এইটো কম্বাইন কৰিলে হ'ব হি ৱেণ্ট টু হিজ নেটিভ ভিলেজ, তেওঁৰ জন্ম গাঁৱলৈ তেওঁ গৈছিল। হোৱেৰ হি ষ্টাৰ্টেড এ স্কুল, য'ত তেওঁ এখন স্কুল আৰম্ভ কৰিছিল। নেক্সট আৰু এটা চেণ্টেন্স চোৱা, হি ৱেণ্ট টু মিট হিজ ফ্ৰেণ্ড, তেওঁ তেওঁৰ বন্ধুক লগ কৰিবলৈ গৈছিল। হি ৰিচিভড হিম ৱাৰ্মলি, তেওঁ তেওঁক উষ্মভাৱে আদৰণি জনাইছিল। এইটো কম্বাইন কৰিলে হ'ব হি ৱেণ্ট টু মিট হিজ ফ্ৰেণ্ড হু ৰিচিভড হিম ৱাৰ্মলি, তেওঁ তেওঁৰ বন্ধুক লগ কৰিবলৈ গৈছিল যিজনে তেওঁক উষ্মভাৱে আদৰণি জনাইছিল। নেক্সট আৰু এটা চেণ্টেন্স চোৱা, দ্য কিং কিল্ড অল দ্য প্ৰিজনাৰ্ছ, ৰজাজনে সকলো কয়েদীক হত্যা কৰিছিল। ইট ৱাজ এ মষ্ট বাৰবাৰাছ এক্ট, এইটো বৰ বৰ্বৰ কাম আছিল। এইটো আমি যদি ৰিলেটিভ প্ৰনাউন ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব দ্য কিং কিল্ড অল দ্য প্ৰিজনাৰ্ছ হুইচ ৱাজ এ বাৰবাৰাছ এক্ট, ৰজাজনে সকলো কয়েদীক হত্যা কৰিছিল যিটো এটা বৰ্বৰ কাম আছিল। থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'। জয় আই অসম।